এই মুহূৰ্তত আমি নিউজ চাৰ্টে অসমৰ দৰ্শকসকলক বিচাৰিছো। ব্ৰেকিং নিউজ তিতাবৰৰ পৰা আহিছে। ব্ৰেকিং নিউজটো ভোগালীৰ আনন্দৰ মাজতে তিতাবৰত চুৰিকাণ্ড সংঘটিত হৈছে। পুনৰ কৈছো, তিতাবৰত ভোগালীৰ আনন্দৰ মাজত সংঘটিত হৈছে চুৰিকাণ্ড। তিতাবৰ তিনিআলি ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ড সংঘটিত হৈছে। চোৰে চুৰ কৰি নিলে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰীৰ লগতে ধন। প্ৰতিষ্ঠানখনত তলা ভাঙি চোৰে লুটিলে ধন সহ 40,000 টকা সা সামগ্ৰী। তিতাবৰ আৰক্ষীয়ে বৰ্তমান তদন্ত অব্যাহত ৰাখিছে। প্ৰথম খবৰ, এই মুহূৰ্তত ডাঙৰ খবৰ জনাইছো তিতাবৰৰ পৰা আহিছে। ব্ৰেকিং নিউজ, ভোগালী আনন্দৰ মাজত তিতাবৰত চুৰিকাণ্ড সংঘটিত হৈছে। তিতাবৰ তিনিআলি এখন ব্যৱসায়িক প্ৰতিষ্ঠানত চোৰে লণ্ড ভণ্ড কৰা চোৰে প্ৰায় 40,000 টকাৰ সা সামগ্ৰী লৈ উধাও হয়। বৰ্তমান তিতাবৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। কি হৈছিলে ঘটনা কোৱাচোন। কি কি বস্তু নিছে? তোমাৰ গেলামালৰ কস্মেটিক্স এনেকুৱা কিমান আছিলে? কেছ কেছ আছিলে, দহটামান পইচা আছিলে। আৰু কিমান কিমান টকাৰ সা সামগ্ৰী হ'ব এইখিনি? 40-50 টকাৰ সা সামগ্ৰী।